ছাত্রীক আমি আজি টিউটর হিসাবে নিযুক্তি দিছো এটা বহুত শিক্ষকে মোক আহি কৈছে যে স্যার আমাৰ তো ট্রেনিং হৈছিল আমি কিয় টিউটৰত পৰিলো আপোনালোকে আজি মিটিংৰ পিছত আমি এখন কমিটি কৰি দিছো আমাৰ ডাইৰেক্টৰ এলিমেন্টৰী এডুকেশন বাইদক চেয়ারম্যান হিচাপে জি জি আজি টিউটৰ হিচাপে নিযুক্তি পাব নিযুক্তি পত্ৰখন লৈ লগন্তত চৰকাৰৰ লাইনত সোমাই যাও কিন্তু লগে লগে আপোনালোকে আমি এটা পোর্টেল খুলি দিম নিজে আহিব নালাগে পোর্টেলত আপোনালোকে টিউটৰৰ এপইণ্টমেণ্ট লেটাৰখন আৰু ট্ৰেনিং কৰা চাৰ্টিফিকেটখন এই দুইখন আপোনালোকে যোগ কৰি আপলোড কৰি দিব এই আপলোড কৰি দিয়াৰ লগে লগে আমি সেইখিনি পৰীক্ষা কৰিম আৰু যিসকলে আমাৰ টিউটৰৰ পৰা ৰেগুলাৰত আহিব লাগে আমি নিজে কৰি দিম তাৰ কাৰণে আপোনালোকে চিন্তা কৰিব নালাগে আজি দিনটোত হয়তো অলপ মনটো বেয়া লাগিব যে আমিতো ৰেগুলাৰ পাব লাগিছিল কিন্তু যি দিনাখন আমি অনুসন্ধান কৰিছিলোঁ খুব সম্ভৱ 2012-13 চনত সেই সময়ত আপোনালোকে ডিভিজনেল কমিশনাৰৰ হাতত এই ডাটাখিনি নিদিয়াৰ কাৰণে কোনোবা কোনোবাই হয়তো ট্ৰেইনিং কৰাৰ পিছতো আজি আমি টিউটৰ হ'বলগীয়া হৈছে কিন্তু এই যিটো টিউটৰ বুলি আমি ভাবিলোঁ আমি ইলেকশ্যনত থকা সময়খিনিৰ ভিতৰতে আমাৰ ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনে জটিলতাখিনি আঁতৰাই দিব আৰু আপোনালোকক টিউটৰৰ পৰা আমি ৰেগুলাৰলৈকে লৈ আহিম আৰু যিসকলে টিউটৰ হৈ থাকিব তেওঁলোকক আমি কি ধৰণে এম পি এছ গ্ৰেচুইটি গোটেই সুবিধাখিনি আমি দিব পাৰোঁ তাৰ কাৰণে আমি চৰকাৰত কথা বতৰা পাতি আমি কিবা এটা ভাল সিদ্ধান্ত এটা ল'ম আৰু যিবিলাকে ইয়াৰ মাজত ট্ৰেইনিংটো কৰিব পাৰে সেইটো পিছত ট্ৰেইনিং কৰিলেও আমি তেওঁলোকক টিউটৰৰ পৰা ৰেগুলাৰ কৰি দিম তাৰমানে আজি ট্ৰেইনিং নহ'লেও কালিও যদি আপোনালোকে ট্ৰেইনিং কৰে খালি সেই অপেন ইউনিভাৰ্চিটি কিবা কিবি যিটোক আমাৰ 2 নম্বৰী ছিষ্টেমত হয় সেইটো নকৰিব যি হ'ব 1 নম্বৰীতে হ'ব সেইটো আৰু এখন লেঠা পৃথিৱীত নাম নুশুনা ইউনিভাৰ্চিটিৰ পৰা ডক্টৰেট ডিগ্ৰীলৈ আহি যায় কিবা কিবি নাম মই জীৱনত শুনা নাই এনেকুৱা বিশ্ববিদ্যালয় জন্ম হৈছে সেইটো নকৰিব চিধা ৰাস্তা দি যোনে ট্ৰেইনিং পাই কৰি আনিব আৰু নহ'লেও টিউটৰ হৈও যাতে ভৱিষ্যতে আমি ৰেগুলাৰৰ সমান পাব পাৰোঁ তাৰ কাৰণে আমি যি ব্যৱস্থা ল'ব লাগে আমি ল'ম এন পি এছ গোটেই সুবিধা পোৱা যি কৰিব লাগে আমি কৰিম।